স্বাগতম জানাইছো এম ডিজিটেল টেকনোলজিলৈ। বিধৱা পেঞ্চন লাভ কৰাসকলৰ কাৰণে খুবেই ভাল খবৰ। 300 টকাৰ পৰিৱৰ্তে 1250 টকাকৈ লাভ কৰিব বিধৱা মহিলাসকলে। আৰু অৰুণোদয় আঁচনিৰ কাৰণে বৃহৎ গুণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, কেইবাটাও বৃহৎ গুণা কৰিছে। আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি কৈছে এই ভিডিঅ'টোৰ মাধ্যমতে শুনিব পাৰিব। তাৰ আগতে বিস্তৃত তথ্য জানি লওক। বিধৱা পেঞ্চন লাভ কৰাসকলৰ কাৰণে ভাল খবৰ, বৃদ্ধি পাব বিধৱা পেঞ্চনৰ টকা। 1250 টকাকৈ লাভ কৰিব বিধৱা পেঞ্চন লাভ কৰাসকলে। আৰু পূৰ্ব 300 টকাৰ পৰিৱৰ্তে 1250 টকাকৈ দিব বিধৱা মহিলাসকলক। আৰু 1 এপ্ৰিলৰ পৰা বৃদ্ধি পাব বিধৱা পেঞ্চনৰ টকা, বৃহৎ গুণ কৰিছে। আৰু যিসকল দীনদয়াল দিব্যাংগ পেঞ্চন আছে, দিব্যাংগসকলেও 1000ৰ পৰিৱৰ্তে 1250 টকাকৈ লাভ কৰিব। আৰু অৰুণোদয় আঁচনি খামৰি ল'ব দিব্যাংগসকলকো, সদগণনা কৰিছে। 40 লাখ হিতাধিকাৰী খামৰি ল'ব অৰুণোদয় আঁচনি। 1 এপ্ৰিলৰ পৰা লাভ কৰিব মুখ্যমন্ত্ৰীয়ে আয়ুষ্মান আঁচনি। আৰু ৰেচন কাৰ্ড থকা 65 লাখ পৰিয়ালক খামৰি ল'ব এই আঁচনিত। আৰু বিধৱা পেঞ্চন লাভ কৰাসকলৰ বাবে আহিছে ভাল খবৰ, বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি কৈছে আপোনালোকে নিজেই শুনি লওক। আমাৰ ৰাজ্য চৰকাৰে অসমৰ বিধৱা মহিলাক প্ৰদান কৰি অহা 300 টকাৰ মাহিলী বৃদ্ধ পেঞ্চন আমি মাহিলী 1250 টকালৈ বৃদ্ধি কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছো। দীনদয়াল দিব্যাংগজন আঁচনিৰ সৈতে জড়িত 1,30,000 ব্যক্তিকো মাহে 1000 টকাৰ পৰিৱৰ্তে মাহে 1250 টকা দিয়াৰ বাবে অৰুণোদয় আঁচনিত সন্নিৱিষ্ট কৰাৰ বাবে আমি সিদ্ধান্ত লৈছো। 40 লাখ হিতাধিকাৰীক আমি নতুনকৈ ৰেচন কাৰ্ড দিয়াৰ বাবে আমি সিদ্ধান্ত লৈছো। প্ৰধানমন্ত্ৰীৰ আয়ুষ্মান ভাৰতৰ আৰ্হিত আমাৰ ৰাজ্য চৰকাৰে 1 এপ্ৰিলৰ পৰা মুখ্যমন্ত্ৰীৰ আয়ুষ্মান ভাৰত আঁচনি, আয়ুষ্মান অসম আঁচনি আৰম্ভ কৰিব। হয়, বৃহৎ গুণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বিধৱা পেঞ্চন লাভ কৰাসকলৰ কাৰণে খুবেই ভাল খবৰ, কিয়নো বৃদ্ধি পাব বিধৱা পেঞ্চনৰ টকা। 1250 টকাকৈ লাভ কৰিব বিধৱা পেঞ্চন যিসকলে পাই আছিলে, সেইসকলে পূৰ্বৰ 300 টকাৰ পৰিৱৰ্তে 1250 টকাকৈ দিব বিধৱা মহিলাসকলক। আৰু দিব্যাংগসকলেও যিহেতু আগতে 1000 টকা পাইছিলে, সেইসকলে 1250 টকাকৈ লাভ কৰিব। আৰু 40 লাখ হিতাধিকাৰী খামগুৰি ল'ব অৰুণোদয় আঁচনিত। 1 এপ্ৰিলৰ পৰা আৰম্ভ কৰিব মুখ্যমন্ত্ৰীৰ আয়ুষ্মান আঁচনি, বৃহৎ ঘোষণা কৰিছে। আৰু ৰেচন কাৰ্ড থকা 65 লাখ পৰিয়ালক খামগুৰি ল'ব এই আঁচনিত, বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।